ফিজিক্যাল ডকুমেন্টস ভেরিফিকেশন কেতিয়া হ'ব? এই প্ৰশ্নটোৰ এনচাৰ বহুতে সুধিছে। ইয়াৰ মাজতে কিছুমান নিউজ চেনেলত বা আপোনালোকে দেখিছে যে ডুপ্লিকেট ডি এল এড হোল্ডাৰ বা ডুপ্লিকেট ডি এল এড লৈ এটা সংবাদ মাধ্যমত সংবাদো আহিছে। হেল্ল' ফ্ৰেণ্ডছ, অনলাইন যিটো এপ্লিকেশ্যন ছাবমিট আছিল সেইটো ডেটটো পাৰ হৈ গ'ল। আপোনালোকে ঠিক আছে, অনলাইন ৰেজিষ্ট্ৰেশ্যন এণ্ডছ অন 13 ফেব্ৰুৱাৰী 2024, মানে যোৱাকালি 10টালৈকে অনলাইন এপ্লিকেশ্যন আছিল, সেইটো বন্ধ হৈ গ'ল, ক্লজিং কৰা হৈছে। লগতে এটা মেছেজ দিছে ইয়াতে যে আপোনালোকে যদি ফৰ্মটো ফিল আপ কৰিছে, ইয়াৰ ডাটাখিনি, সেই ডাটাৰ ফৰ্মটো আপুনি যেতিয়া তেতিয়া ইয়াৰ পৰা ডাউনলোড আৰু প্ৰিণ্ট আউট কৰিব পাৰিব। ইয়াতে হেল্প ডেস্ক দিছে, ইয়াতে অফিচিয়েল ৱেবছাইট দিছে, নাম্বাৰ দিছে। তো হেল্প ডেস্কত আপোনালোকে হেল্প বিচাৰিলে বিচাৰিব পাৰিব। এইটো চাওক, অনলাইন এপ্লিকেশ্যন ক্লোজড ফৰ ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন, অনলাইন এপ্লিকেশ্যন যিটো আছিলে সেইটো ক্লোজ, এপ্লাই কৰিব নোৱাৰিব। হোপফুলি আপোনালোকে গোটেইখিনি এপ্লাই কৰিছে। এতিয়া প্ৰশ্ন হ'ল, ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কেতিয়া হ'ব? এই প্ৰশ্নটোৰ এনচাৰ বহুতে সুধিছে যে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন কেতিয়া হ'ব বা ভেৰিফিকেশ্যন কেতিয়া হ'ব। চাওক, এপ্লিকেশ্যনখন বন্ধ হৈ গ'ল, মানে অনলাইন আৰু এপ্লিকেশ্যন নহ'ব, 13 তাৰিখৰ পৰা বন্ধ হ'ল, আজি 14 তাৰিখ। তো শিক্ষা বিভাগৰ ফালৰ পৰা যিখিনি শুনা গৈছে সেইখিনি হৈছে কি, শ্বৰ্ট আউট চলি আছে। শ্বৰ্ট আউট মানে গোটেইখিনিক যিহেতু ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনত নামাতিব, তো যিখিনি মানে আপোনালোকৰ মেৰিট লিষ্টত অহাৰ চান্স আছে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন, হয়তো তাতকৈ অকণমান বেছিমান বেছি কেণ্ডিডেটহে মাতিব ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনত যোৱাবাৰৰ নিচিনা। তো সেই অনুযায়ী শ্বৰ্ট কৰিব লাগে বস্তুখিনি, যে কাৰ কাৰ নাম অহাৰ চান্স আছে। তেনেকুৱা এটা প্ৰশ্নৰ এনচাৰ দিছে যে ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে শ্বৰ্ট আউট চলি আছে, মানে শ্বৰ্ট কৰি আছে বস্তুটো, শ্বৰ্ট লিষ্ট বুলি ক'ব পাৰোঁ আমি। তো তেনেকুৱা চলি আছে, তো এইটোৰ কাৰণে অকণমান সময় লাগিব। এতিয়া কিমান দিন লাগিব সেইটো একজেক্ট ডেটটো নাই, বাট এইটো শ্বৰ্ট কৰিবলৈ অকণমান সময় লাগিব। এইটো এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা খবৰ আছিলে। 1 লাখ জবৰ প্ৰমিছ আছিল, সেই 1 লাখ জবটো প্ৰমিছ কৰা হৈছে, মানে ফুলফিল কৰা হৈছে। লগতে অহা বছৰৰ আৰু কি কি জব অপৰচুনিটি আহি আছে ইয়াও দিছে। ইয়াতে চাওক, এডভাৰ্টিজমেণ্ট ফৰ 35,910 পোষ্ট হেভ অলৰেডি বিন পাব্লিছড, টেকিং দ্য টোটেল জবস ক্রিয়েটেড টু 1,30,416 এজ ফলোস। এই খবর দিছেই যে এইখানে নতুন এডভার্টিজমেন্ট পাবলিশড হব, যে নতুন যার যার নতুন একটা নিয়ম হয়ে আছে, যে ঘরত কোন ধরনের সরকারি জব না থাকিব সেই ঘরের ক্যান্ডিডেটজনক 5% একটা এক্সট্রা মার্কস দিয়া হব। ভেরিফিকেশনের কারণে এই 3টা পয়েন্ট এজনে দিছে, যে 3টা পয়েন্টত কি মানে ভালকৈ বুজাই দিব লাগে। ইয়াতে চাওক, 10 নম্বর পয়েন্টতে লিখি দিছে যে এপ্লিকেশন যাবিলাকে আপলোড কৰিছে, সেই আপলোডিং এপ্লিকেশনখিনি গভর্নমেন্টের তাত যে প্রোভাইড করা ডিজি লকার হোক বা কিউআর কোড হোক বা বারকোড হোক বা স্ক্যানিং কোড হোক, যিকোনো ধরনের কোডেরে স্ক্যান করিব, বারকোড থাকিব, বারকোড স্ক্যানিং করা যিকোনো একটা মানে সিস্টেম থাকিব, ডিজিটাল সিস্টেম, সেই ডিজিটাল সিস্টেমের দ্বারা চেক করিব। ইয়ার পিছতো যিকোনো টাইমত ব্যাক অফিস ভেরিফিকেশন মাতিব পারে। 11 নম্বর দিছে যে ক্যান্ডিডেটজনের যদি জেনুইননেস বা ইনফরমেশন ডকুমেন্টস আপলোডখিনি এপ্লিকেশন ফর্মটো ফিল আপ করতে বা ইত্যাদি রেসপন্সিবল ক্যান্ডিডেটজন নিজেই, আর ইনফরমেশনটো যেটো দিছে সেইটো কারেক্ট নহলে বা সেইটো যদি কিবা ধরনের ফল্ট আদি ইত্যাদি পায় বা ডকুমেন্ট ভেরিফিকেশনত কিবা যদি ডকুমেন্টেশনটো ভুল হয় বা যেটো ইনফরমেশন দিছে সেই ইনফরমেশনটো যদি মানে নিমিলে, ডুপ্লিকেটি এনেকুৱা থাকে, তেনেহলে যিকোনো সময়ত ক্যান্ডিডেচার কেনসেল করে দিব পাৰিব। তাৰপিছত কি, 12 নম্বর পয়েন্ট চাওক, ক্যান্ডিডেটজন যদি কোনো ধরনের ফ্রডেন্সর আশ্রয় লৈছে বা
ডিসক্রিপেন্সি বা মিসক্রিপ্রেজেন্টেশন অফ ফ্যাক্টস আপলোড বাই দ্য ক্যান্ডিডেট, যদি এনেকুৱা ধৰণৰ কিবা ডকুমেণ্টছ ফেক যিটো ডুপ্লিকেট ডকুমেণ্ট আপলোড কৰিছে বা এপ্ৰপ্ৰিয়েট কোন ধৰণৰ ডকুমেণ্টছ আপলোড কৰা নাই, তো অথৰিটি যিকোনো টাইমত কেন্ডিডেট চাৰ্চটো কেনচেল কৰিব, লগতে ভৱিষ্যতত যিখিনি লিগেল একশ্যন আছে গভৰ্ণমেণ্ট ৰুলছ মতে সেই লিগেল একশ্যনখিনিও তাৰ বিৰুদ্ধে চলিব সেই কেন্ডিডেটজনৰ বিৰুদ্ধে। তো এই তিনিটা আছিল খুব ইম্পৰ্টেণ্ট পইণ্ট, যে আপোনালোকে কোনো ধৰণৰ ফ্ৰডেন্স বা ডুপ্লিকেচিৰ আশ্ৰয় লৈছে তেনেহ'লে আপোনালোকে অৱশ্যেই ইয়াৰ মাধ্যমত ধৰা পৰিবই, আৰু ধৰা পৰিলে এনেকুৱা ধৰণৰ লিগেল একশ্যন হ'ব পাৰে। ইয়াৰ মাজতে কিছুমান নিউজ চেনেলত বা আপোনালোকে দেখিছে যে ডুপ্লিকেট ডি এল এড হোল্ডাৰ বা ডুপ্লিকেট ডি এল এড লৈ এটা সংবাদ মাধ্যমত সংবাদো আহিছে। তো ইয়াৰ বিষয়েও বহুতে সুধিছিল যে এইটো কি, এইটো কেনেকৈ, এইটো বহুত এটা জঘন্য অপরাধ হৈছে যে ডুপ্লিকেট মানে এনেকুৱা ধৰণৰ এটা ই হৈছে। ডি এল এড যদি হয় তেনেহ'লে এইটো অৱশ্য ৰাজ্যৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ প্ৰশ্ন কৰা হৈছিল যে এনেকুৱা ধৰণৰ কেণ্ডিডেট সোমাই আছে নেকি। তো তেখেতে কৈছে যে বহুত ধৰণৰ ইনফৰ্মেশ্যনখিনি বা এইটো আমি চেক কৰিম, লগতে যি ডকুমেণ্টছ আপলোড কৰিছে, যিটো ইউনিভাৰ্চিটিৰ পৰা কৰিছে বা যি ইনষ্টিটিউটৰ পৰা কৰিছে, সেই ইনষ্টিটিউট বা সেই ইউনিভাৰ্চিটিত আমি বস্তুখিনি প্ৰেৰণ কৰিম, তেখেতসকলেও ভেৰিফাই কৰি দিব যে বস্তুটো ঠিক আছে না নাই, বা সেই ইউনিভাৰ্চিটিলৈকে সেই মাৰ্কশ্বিট বা চাৰ্টিফিকেটটো প্ৰেৰণ কৰা হ'ব যে আমাক এইটো ভেৰিফাই কৰি দিয়ক। তো গতিকে প্ৰচেছটো অকণমান লম্বা হ'ব পাৰে, কিন্তু প্ৰচেছটো ভাল হ'ব। ইয়াৰ পিছত এই টপিকটোতো বহুতেই মানে সুধি থাকে সদায় যে কিমান কাট অফ আহিব পাৰে। চাওক, কাট অফৰ লগত মই বিভিন্ন ধৰণৰ কাট অফৰ ভিডিঅ' বনাই থৈছোঁ মই ৱেব চেনেলত, যিবিলাক ডিছক্ৰিপশ্যন বক্সত দি দিম, সেই লিংকত ক্লিক কৰি আপোনালোকে চাব পাৰিব। কাৰণ নতুনকৈ আৰু কাট অফ আলোচনা নকৰোঁ, বহুতখিনি কাট অফ আলোচনা কৰোঁ, ডিষ্ট্ৰিক্ট ৱাইজ আলোচনা কৰিছোঁ, ছেফ ডিষ্ট্ৰিক্টছ আলোচনা কৰিছোঁ, লগতে কিছুমান আকৌ ছেফেষ্ট ডিষ্ট্ৰিক্টছো আলোচনা কৰা হৈছে। তো এইটো আলোচনা কৰিছোঁ, আপোনালোকে অলপমান যদি চাবলৈ আছে ইচ্ছা তেনেহ'লে চাই ল'ব পাৰিব। চ' ফ্ৰেণ্ডছ, থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ', যে হেক কৰোঁ আজি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব পাৰে, কাৰণ তাৰো দৰকাৰ আছে। কিবা জানিব থাকিলে অৱশ্যে কমেণ্টছ কৰিব। এণ্ড লাষ্টলি ওৱান ৰিকুৱেষ্ট ইউ, যদি ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু লগতে বেলটো প্ৰেছ কৰি দিয়ক যাতে ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ তাত ন'টিফিকেশ্যন যায়। সকললৈ থেংক ইউ জানাই, সকলকে শুভকামনা জানাইছি, মই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। থেংক ইউ ছ' মাছ।